Hello, good morning. Welcome to my channel Lalo Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে মুড়ি মিক্সাৰ আৰু এই মুড়ি মিক্সাৰটো কেনেকৈ বনাব পাৰি তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। মুড়ি লৈছো এবাটি, কেঁচা জলকীয়া দুটা, নৰসিংহ পাত, নিমখ, হালধি, কলা নিমখ, বাদাম, ৰেড চিলি পাউডাৰ আৰু গৰম মছলা। এই কেৰাহী গৰম হৈ গৈছে আৰু এটা কেৰাহীত দিছো মই ঘি। এইখিনি গৰম হৈ গ'ল আৰু এতিয়া মই বাদামখিনি ভাজি লম। এতিয়া বাদামখিনি ভাজি হৈ গ'ল আৰু এটা বাটিত মই এইখিনি উলিয়াই থম। এতিয়া মই নৰসিংহ পাতখিনি ভাজি লম আৰু ইয়াৰ লগতে মই এই কেঁচা জলকীয়া কেইটাও ভাজি লম। এয়া মই সেই সেম কেৰাহীটোতে মুড়িখিনি ভাজি লম ঘিত। অকণমান মই হালধি গুড়ি দি দিম আৰু এইখিনিতে মই মিক্স কৰি দিম। মই এয়া ৰেড চিলি পাউডাৰ, কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। মই অলপ দিছোঁ গৰম মছলা, অকণমান দিছোঁ মই চাম্বৰ মছলা আৰু এয়া দিছোঁ মই আমচুৰ পাউডাৰ। আৰু এতিয়া এইখিনি মই ভালকৈ মিক্স কৰি ল'ম। দি মই ভাজি থোৱা বাদাম, নৰসিংহ পাত আৰু কেঁচা জলকীয়াখিনি আৰু দিম অকণমান নিমখ আৰু অলপমান দিম ক'লা নিমখ আৰু এইখিনিতে মই ভালকৈ মিক্স কৰি দিম আৰু দিম মই এচামুচ চেনি আৰু এইখিনিও মই এতিয়া ভালকৈ মিক্স কৰি দিম। মুড়ি মিক্সাৰ ৰেডি হৈ গ'ল আৰু এতিয়া মই সাৰ্ভিং বাউল এটাত মই সাৰ্ভ কৰি দেখুৱাম। হৈ গ'ল মুড়ি মিক্সাৰ আৰু এই মুড়ি মিক্সাৰ আপোনালোকে আবেলি হওক ৰাতিপুৱা হওক চাহৰ লগত খাব পাৰে।